हेलो एवरीवन की खबर आपनालोकर ভালনে মোৰ ভালে আপোনালোকে সাগে ভালে আছে আৰু আজি আমি এডখৰ জায়গা ফুৰিবলৈ আহিছো কে ঠাইডখৰ হল ঠেঙাল মেনৰ ৰিজৰ্ট টিটাবৰত আছে আৰু বলক ভিতৰলৈ গৈ আছো আৰু ইয়াত সাকচন বৰ ধুনিয়াকে সেনিটাইজাৰ সকলোখিনি সুবিধা আছে আৰু ইয়াতে টিকট হল 150 আৰু খোলাছিলি নেলাগে 150 কে টিকট বলক ভিতৰলৈ हेलो एवरीवन हेलो एवरीवन आज आम जोरहाट तितबर नाम ठाईडोखर थका ठेंगाल मेनर रिजर्ट खनले आरो आपनालोकको देखाम बुली भाविछो आरो मैं ब्लग तो इतिया स्टार्ट करिछो मैं भानु मोर चेनेल भानु ब्लग्स ले आपनालोक सकलोके स्वागतम जनाइछो आरो बोलक आपनालोक ठेंगाल मेनर रिजर्ट खन अकमान देखा कि आछे बोलक भितर देखाय आछो আৰু আমি তিনিটা আহিছোঁ আৰু এয়া মন আমি তিনিটা আহিছোঁ বলক ভিতৰত কি কি আছে দেখাই আছোঁ ফ্ৰেণ্ডছ এইটো ঠেঙাল মেনৰ ৰিজৰ্ট হয় আৰু ভিতৰত কি কি আছে দেখাওঁ আৰু এয়া এইটোৱে ঠেঙাল মেনৰ ৰিজৰ্ট হয় আৰু ইয়াতে প্ৰিয়ংকা চোপ্ৰা আহিছিলে যে প্ৰিয়ংকা চোপ্ৰা কাজিৰঙাৰ ব্ৰেণ্ড এম্বেচাডৰ হৈছিলে যে প্ৰিয়ংকা চোপ্ৰা তেতিয়া এইটো ঘৰতে আছিলে আৰু ৰত্নাগৰ ফিল্মখন হৈছিলে যে আমাৰ অসমীয়া ৰত্নাগৰ ফিল্ম এইটো ঘৰতে শ্বুটিং কৰিছিলে দেখিছেনে ফ্ৰেণ্ডছ ঘৰটো বহুত ধুনীয়া আৰু ভিতৰত কি কি আছে বলক দেখাওঁ পানী নাই নেকি আজি পানী নাই কৰোণাৰ কাৰণে কিজানি পানী দিয়া নাই নেকি হ'ব নামিব নালাগে এই ঠেঙাল মেনৰটো 1929 চনত নিৰ্মাণ কৰা হৈছিলে এই ভৱনটো স্বৰ্গীয় শিৱপ্ৰসাদ বৰুৱাই 1929 চনত নিৰ্মাণ কৰা হৈছিলে আৰু এই ভৱনটোৰ পৰাই 1935 চনৰ 12 আগষ্টত অসমৰ প্ৰথমখন দৈনিক বাতৰি কাকত ওলাইছে আৰু বলক আমি ভৱনটো চাওঁ কি কি আছে বলক আৰু ইয়াতে ৰত্নাকৰ ফিল্মখন কৰা হৈছিলে আপোনালোকে যদি ফিল্মখন চাইছে তেতিয়াহ'লে এইডোখৰ দেখা পাইছে এইডোখৰ বৰ ধুনীয়া চাওকচোন আহক ভিতৰলৈ কাম নকৰে এইটো বহুত পুৰণি আৰু টেলিফোনটো দেখি একদম নিজকে ৰজাঘৰীয়া মানুহৰ নিচিনা লাগিছে আগতে ৰজাঘৰীয়া মানুহৰ ঘৰতে এনেকুৱা থাকে আৰু বলক ৰজাঘৰীয়া মানুহবোৰে কেনেকৈ থাকে মই আপোনালোকক অকণমান দেখাওঁ এয়া হেমন্ত প্ৰসাদ বৰুৱাই নি ভাৰতীয় ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জী প্ৰণৱ মুখাৰ্জী দিছে ব্যক্তিগত দিনকা দিয়ে আপকে সমৰ্থ পদ্মশ্ৰী প্ৰদান কৰা হ'ল হেমচন্দ্ৰ প্ৰসাদ বৰুৱাই পদ্মশ্ৰী বঁটা পাইছিল I'm sorry.
দিয়ক আমি লিভিং রুমত সোমাই যাও আর লিভিং রুমত নো কি কি আছে চাও বল। আগরে শোকেস টাইপ ভরিও আগরে হয় আর এখন ফ্যামিলি পিক হয় নাকি আগর ইয়া ফরেনার আহতে আর ইয়া আগর ফার্নিচার ইমান ধুনিয়া ফার্নিচার সোফা বিলাক আগর দিনের ইমান ধুনিয়া আজিকালি হলে সোনকালে ফাটি যায় ন আগর ফার্নিচার এতিয়াও আছে আর আগর দিনের বাল্টিং পিতলর বাল্টিং এয়া ঘড়ি ইমান ধুনিয়া ধুনিয়া ফার্নিচার আগর দিনের দেখিছে না হয় বহুত ধুনিয়া বহুত পুরনি এতিয়াও সযতনে রাখা হয়েছে বহুত ধুনিয়াকে রাখা হয়েছে আর ইয়া আর আমি চেয়ার পাই একদম শুয়ে গেছে এইবর চীনামাটির হয় নাকি ইমান ধুনিয়া আগর দিনের ফিনিশিং আর এই আগর দিনরে কি হয় জানো পিতলর হয় আর এইবিল গ্লাস গ্লাস নিচি লগাইছে ইমান ধুনিয়াকে বস্তুটি বনাইছে পিতলর হয় ড্রেগন হয় নাকি এই কি হয় বার গম পাই না ড্রেগনের নিচি লাগিছে আর এখন পেন্টিংস ইমান ধুনিয়া পেন্টিং হয় আর এয়া চাও এয়াও ইমান ধুনিয়া লাগিছে বহুত ধুনিয়া লাগিছে আর এয়া কিতাপর কালেকশন থাকে দিছে এখন সম্ভ্রান্ত ঘর যে যে বস্তু লাগে সকলখিনি আছে আর ইমান ধুনিয়া আর উপর চক এই ঝুমুর ঝুমুরটা ইমান ধুনিয়া আর এয়া একদম কাছও রাখি দিছে ধুনিয়া ধুনিয়া চারিটা আমার ওসরলে দেখা যাক আর ক্যামেরামেন মোর হাজবেন্ড হয় পিছফালে ক্যামেরা করে আছে আর ইয়া সব কাছ ফ্রেন্ডস এইটো এটা ডাইনিং হল হয় আর ডাইনিং হলটো চাও কিমান ডাঙর বড় ধুনিয়া লাগিছে ডাইনিং হল একদম গ্লাস এটা কাঠ ডিজাইন করা আছে পিতলৰ নিচে কালার আছে ফ্রেন্ডস ইয়াত বেসিন এটাও আছে দেখিছেনে বড় ধুনিয়া বেসিনটো মনে দেখি হাত দিবলে গল আর ইয়া চক আর একটা রুম আর এখন এখন পেন্টিং আগর দিনের পেন্টিং বিলাক ইমান ধুনিয়া ধুনিয়া বনায় ন আর আজিকালিও বনায় বারো কিন্তু ইমান ডাঙর পেন্টিং আর ইয়া চক ইমান ধুনিয়া ধুনিয়া রাখিছে মানে শোকেসের ভিতর আর শোকেস বিলাক সব ওয়াল ফিটিং হয় ওয়ালতে বনাইছে বহুত ধুনিয়া আর ফ্রেন্ডস এয়া চাও পুরনি ফটো ইমান ধুনিয়াকে রাখিছে আর এয়া সাগে শিবপ্রসাদ বৰুৱা দেব হয় আর তেখেত সকলৰ ফেমিলিৰে ফটো হয় নেকি সাগে বৰ ধুনিয়া লাগিছে আর এয়া সার্টিফিকেট বৰ ধুনিয়াকে সযতনে রাখিছে এতিয়াও বৰ ধুনিয়াকে রাখিছে আর এয়া চাওকচোন ফটো পুরনি ফটোবোৰ চাই এনেও ভাল লাগে ন ফ্রেন্ডস সকলো ফটোখিনি চাওক ফ্রেন্ডস এয়া বেডরুম আর প্রত্যেকটা বেডরুমতে গেস্ট আছে আর এদিনত ভাড়া হল ইয়াত 4000 টাকা আর খাওয়াটা এক্সট্রা হয় আর সেইভাবে গেস্ট থাকা বাবে রুম বিলাক দেখুয়া নহল আপনাদের আর এয়া চাওক আর একটা টেলিফোন আছে ইয়াতে আর টেলিফোন দেখি আমি মাক পুতেকে আর পুরা চলাত লাগি গৈছো আমি দুটায় বহুত ডাঙর এরিয়া দেখিছেনে বহুত ডাঙর বহুত ডাঙর এরিয়া আর আমি আমি তো উপরে এয়া দেখিছেনে উপর পা ইমান ধুনিয়া সিনারি ফ্রেন্ডস আমি সদর উপর আছো আর দেখিছেনে উপর পা উপর পা ঠাইডোখর ইমান ধুনিয়া উপর পা জায়গাডোখর আর এই উপর সাদ ঢালাই হয়
देखिसे ने ऊपर एने एको ना पानी टंकी सेंगी है आसे आरो एया सोतो सबर ऊपर इमान धुनिया के बनाइसे आ या कारो कार्य बला सब इमान धुनिया सबर ऊपर तो माने धुनिया के बोली करी एकदम मखाबो पाए सार की हो आ बहुत डांगोर एरिया के बहुत डांगोर हो माने एकदम रास्ता पर हाई हुलुस तो लेखु खुनी बोले ना एकदम शांत परिबे आरो बहुत धुनिया आरो हे आसो ताते बहिबले ठाई आसे फ्रेंड्स आम इतना बहि आसो बहिले मैं उठिबो मन ना जाए इमान धुनिया परिवेश रिजोर्ट तो हल तितापरते तितापर चारि जालुकनी बारी कहर और इहती दूटा बहि आसे एकदम घूरी घूरी भगर लगे और बहुत मैं घर तो डांगरे है और धुनिया है और मानू थकबर बहुत कटा रूम आज पाँचा रूम आज पाँचा रूम आज और अपना आबे रिजोर्ट बहुत धुनिया है अलग भर तीन चार किलोमीटर भर तितापर और आबसन चाल बहुत धुनिया है बोलो और कि देखा फ्रेंड्स सौ इतना धुनिया स्टेज बना पुरनी दिन बहुत धुनिया लगे और फ्रेंड्स यू एट किचेन है और किचेन तो बहुत डांगर तेतियारे दिन बनवा किचेन है और खाना बना भर तो मैं नेदेखाल और फ्रेंड्स इतना डांगर नाम घर आसे बोलो देखा फ्रेंड्स ये भाग नामघर और बहुत डांगर नामघर जैसे कि आम घर सर मंदिर बनाओ न ये घर तो मैं इन डांगरक मैं नामघर एट बना अक निजे पूजा कर बोलो भर देखा कि डांगर एरिया समाधि स्थल आसे और अपना समाधि स्थल में ले जाऊं बोलो फ्रेंड्स यू समाधि स्थल है और सबसे समाधि स्थल मैंने एको एक मंदिर लेखिया बना बोलो सा फ्रेंड्स एया बरुआ वंशरे समाधि स्थल है जिमान डांगर घर जिमान डांगर एरिया आरो हिमान डांगर समाधि स्थल बनाइसे आरो एया साव बहुत केटा आसे
আৰু ফ্ৰেণ্ডছ এৰা দেখিছেনে লেচুবাৰী ইয়া ডাঙৰ লেচুবাৰী আৰু বহুত ফলমূলৰ বাৰী আছে মানে গছ আছে ফলমূলৰ বলক এতিয়া অলপ এৰিয়াটো জংঘল নিচিনা হৈ আছে যে সেইকাৰণে গোটেইখিনি দেখাব পৰা নাই সম্ভ্ৰান্ত ঘৰত মানুহে কেনেকৈ থাকে সেইটোকে আপোনালোকক দেখালে আৰু ৰিজৰ্টখনত আহিলে সেয়াই দেখা পাব বহুত সম্ভ্ৰান্ত ঘৰ বহুত ধুনীয়া বহুত ডাঙৰ বনাইছিলে কিন্তু থাকিবলৈ এতিয়া মানুহ নাই এই ঘৰটোত আৰু সেইবাবে ৰিজৰ্ট কৰা হ'ল আৰু আজি ব্লগটো ইমানতে শেষ কৰোঁ আৰু আপোনালোকৰ যদি ভাল লাগিছে মোৰ এই ব্লগটো চাই তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু মোৰ চেনেলত যোনে নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু মই নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আহি থাকিম আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু মই আৰু এটা আপোনালোকৰ কথা শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আৰু মোৰ 1K ছাবস্ক্ৰাইবাৰ হৈ গ'ল আপোনালোকে ইমান মৰম দিয়া বাবে বহুত বহুত ধন্যবাদ আৰু আপোনালোকে ভিডিঅ'বোৰ সম্পূৰ্ণকৈ চাব আৰু আগবাঢ়ি যাবলৈ আপোনালোকে উৎসাহ জগোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু এনেকৈ মোক আগবাঢ়ি যাবলৈ উৎসাহ জগাব তেতিয়াহ'লে আজিলৈ এৰিলোঁ বাই বাই।